হেল্ল' ক'ত আছ? এই বাহিৰত অলপ ওলাই আহিছিলোঁ, কচোন। ইমান ৰাতিলৈ বাহিৰত থাকিব লাগেনে? সোনকালে ঘৰত যা। যাওঁ আৰু। কিবা খালি নে নাই? নাই খোৱা, ৰ খামহে। খাই ল'বি আৰু জলদি ঘৰত যা। ইমান কেয়াৰ নল'বি আকৌ, মৰম বেছিকৈ লাগিছে। ইচ, হ'ব, কেয়াৰটো ল'বই লাগিব, তোৰ বাহিৰেনো মোৰ কোন আছে?